নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজলৈ মই উৎপাললৈ স্বাগতম জনাইছোঁ আজি জনাবলৈ ওলাইছোঁ যে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত প্ৰত্যেক দিনে সংঘটিত হৈ গৈছে চুৰি ডকাইদিৰ নিচিনা ঘটনা আজি ৰাতিপুৱাৰ ভাগতে মহানগৰীৰ পদুম্বৰীত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে এগৰাকী শিক্ষয়িত্ৰী মহিলাই ৰাতিপুৱা ছয় বাজি চল্লিছ মিনিটত তেখেতে গেট খুলি বাহিৰলৈকে ওলাই আহিছিলে পাতভ্ৰমণৰ বাবে আৰু ওলাই অহা সময়ছোৱাতে মিনুপ্ৰভা হাজৰিকা নামৰ মহিলাগৰাকীৰ ডিঙিত পিষ্টল লগাই তেখেতৰ চেইনডাল কাঢ়ি লৈ যোৱা পৰিলক্ষিত হৈছে অৰ্থাৎ এইটোৱে প্ৰথম ঘটনা নহয় হয় বিগত সপ্তাহত যদি আমি ঘটনাৰ উদাহৰণ দিবলৈ যাওঁ বা যি যি ঘটনা সংঘটিত হৈছে সেই কথা যি ফহিয়াই ক'বলৈ যাওঁ তেতিয়াহ'লে এই সপ্তাহত তিনিটাকৈ ঘটনা সংঘটিত হৈছে প্ৰথমটো ঘটনা সংঘটিত হৈছে ছয় মাইলৰ উৰণীয়া সেতুৰ তলত এগৰাকী মহিলা সেইগৰাকী মহিলাইও পাটফোনৰ বাবে ওলাই আহিছিলে আৰু ওলাই অহা সময়ছোৱাত তেওঁক পিষ্টল দেখুৱাই এক প্ৰকাৰটি ডিঙিৰ চিন কাঢ়ি লৈ গৈছিলে আৰু দ্বিতীয়টো ঘটনা সংঘটিত হৈছিলে জোৰ ৰ'ডত জোৰ ৰ'ডতো আন এগৰাকী মহিলাই এনেদৰে ওলাই অহা সময়ছোৱাত তেওঁক পিষ্টল দেখুৱাই কাঢ়ি লৈ যোৱা পৰিলক্ষিত হৈছিলে আজিৰ যি ঘটনা সংঘটিত হৈছিলে সেই ঘটনা কিছুমান দৃশ্য চি চি কেমেৰাত বন্দী হৈছিলে আৰু পালচাৰ বাহনত আহিছিলে দুৰ্বৃত্তই আৰু এনেদৰে যদি চোৱা যায় আৰক্ষীৰ বিশেষকৈ গুৱাহাটী মহানগৰী তিনিখন জিলা পৰে এখন হৈছে ইষ্ট অৰ্থাৎ পূব জিলা এখন পশ্চিম জিলা আৰু আনখন হৈছে চেণ্ট্ৰেল জিলা অৰ্থাৎ এই যি গোটেই ঘটনা এটা ঘটিছে মালিগাঁৱৰ থানাৰ অধীনত থকা জালুকবাৰী আৰক্ষী থানাৰ অধীনত থকা পদুম্বৰী অঞ্চলত সেইটো পৰে ৱেষ্ট গুৱাহাটীৰ অধীনত থকা জিলাখনৰ আণ্ডাৰত আৰু আনটো পৰে ইষ্ট গুৱাহাটীত যিটো ছয় মাইল উৰণীয়া সেইটোৰ তলত সংঘটিত হৈছে আৰু আনটো জোৰতো যদি কথা ক'বলৈ যাওঁ সেইটো পৰে চেণ্ট্ৰেল গুৱাহাটীৰ অধীনত থকা ডি চি পিৰ অধীনত অৰ্থাৎ তিনিজনকৈ ডি চি পি তিনিজনকৈ এ ডি চি পি সমান্তৰালভাৱে কেইবাগৰাকীও উচি থকা অধীনত এনেধৰণৰ ঘটনা সংঘটিত হৈছে এতিয়া আৰক্ষী প্ৰশাসনে কি ব্যৱস্থা গ্ৰহণ কৰে যিহেতু প্ৰত্যেক দিনে যদি চোৱা যায় এতিয়া নাৰী কোনো কাৰণতে সুৰক্ষিত নহয় ঘৰৰ পৰা ওলাই যোৱা সময়ত যে ডিঙিত যদি চেইন পিন্ধি যায় তেখেতসকলে সজাগ হ'বৰ হ'ল বা তেখেতসকলে পিন্ধি যোৱাৰ বাবে বহুকেইবাৰ ভাবিব লগা হোৱা পৰিলক্ষিত হৈছে আৰু সমান্তৰালভাৱে যদি এই সপ্তাহটো যদি আন কেইটামান উদাহৰণ দিওঁ তেতিয়াহ'লে আপোনালোকৰ চকু কপালত উঠিব বিগত এই এটা সপ্তাহত যদি চোৱা যায় বৈশিষ্ট অঞ্চলতে প্ৰায় নটাকৈ ঘৰত চুৰি হৈছে হাতীগাঁও থানাৰ প্ৰায় পাঁচটাকৈ চুৰি হৈছে আৰু সমান্তৰালভাৱে জালুকবাৰী থানাৰ অধীনত প্ৰায় নটাকৈ বাসগৃহত চুৰি হোৱা পৰিলক্ষিত হৈছে অৰ্থাৎ এক প্ৰকাৰ এতিয়া চুৰ ডকাইদেউ টিঘল ঘিলনি বাঢ়িছে সমান্তৰালভাৱে আজি ৰাতিপুৱা যিটো ঘটনা আজি মিনুপ্ৰভা হাজৰিকাক পিষ্টল দেখুৱাই চেইন কাঢ়ি নিলে এই ঘটনাত যি পিষ্টল ব্যৱহাৰ হৈছে এই পিষ্টলবিলাক প্ৰকৃততে ক'ৰ পৰা আহি আছে এনে পুতলা পিষ্টল নে প্ৰকৃত পিষ্টল এই পিষ্টল লোৱাসকলক কেতিয়ালৈকে ৰোধিব পাৰিব আৰক্ষী প্ৰশাসনে বিগত এটা সপ্তাহত এনেদৰে আৰক্ষী প্ৰশাসনক চেলেঞ্জ দি গৈছে আৰু আৰক্ষী প্ৰশ প্ৰশাসনে তেখেতসকলৰ চেলেঞ্জ গ্ৰহণ কৰিবলৈ কিন্তু এতিয়ালৈকে সক্ষম হোৱা নাই কোনো এজন লোককে কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই আজি যি চি চি কেমেৰাৰ দৃশ্য আহি পৰিছে তাতে জল জল পটপট হৈ আছে দুজন লোকৰ প্ৰতিচ্ছবি সমান্তৰালভাৱে তেখেতসকলৰ বাহনৰ ছবি বাহনৰ নম্বৰ পৰ্যন্ত আহিছে এতিয়া আৰক্ষী প্ৰশাসনে কি ধৰণৰ ব্যৱস্থা কৰে বিশেষকৈ বিগত এটা সপ্তাহত তিনিটাকৈ মহিলাৰ বা তিনিগৰাকীকৈ মহিলাৰ এনেদৰে চেইন কাঢ়ি নিলে পিষ্টল দেখুৱালে তাৰে পিছততো ৰাজধানী চহৰত গুৱাহাটী মহানগৰীত কমিশ্যনাৰেট বুলি কোৱা হয় আৰক্ষী প্ৰশাসন ফালৰ পৰা কি ধৰণৰ ব্যৱস্থা কৰে য'ত কমিশ্যনাৰে গিজ গিজাই থাকে এতিয়া উৎসৱমুখৰ পৰিৱেশ হৈ আছে ৰাজনীতিৰ সমান্তৰালভাৱে যে ভি ভি আই পি ভি আই পিৰ সমাগম হোৱাতে আগে পিছে যদি চোৱা যায় এছ ক'ত দিয়া পৰিলক্ষিত হৈছে ৰোড লাইনিঙৰ ব্যৱস্থা কৰা হৈছে তেনে সময় চোৱাতে সাধাৰণ জনতাৰ নিৰাপত্তা ক'ত এই মুহূৰ্তত সেইটো এটা ডাঙৰ প্ৰশ্ন হিচাপে বিবেচিত হোৱা পৰিলক্ষিত হৈছে য'ত মহিলাগৰাকীয়ে নিজৰ সাঁচুতীয়া টকাৰে ক্ৰয় কৰা চেণ্ডাল পিন্ধি বাহিৰলৈকে যাব নোৱাৰা এটা পৰিস্থিতিৰ মোকাবিলা কৰিব লগা হৈছে গুৱাহাটী মহানগৰ মহিলাসকলে আৰু আমাৰ এই প্ৰতিবেদনৰ জৰিয়তেৰে যিসকল মহিলা আছে তেখেতসকলক আমিও কৈছোঁ যে সজাগ কৰিব নিজে ওলাই যোৱা সময়ত এতিয়া নিজৰ সাৱধানতা নিজেই ল'ব লগা হোৱা পৰিলক্ষিত হৈছে বিশেষকৈ আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা কোনো ধৰণৰ এতিয়ালৈকে ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই বিগত এটা সপ্তাহত চুৰি ডকাইদি এই পৰিসংখ্যাসমূহ দিলোঁ ইয়াৰ পিছতো তেখেতসকলে কোনো এজন চোৰেই হওক বা ডকাইডোকেই হওক বা চিলনী চোৰক কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই কোনো এখন পালচাৰ বাহন জব্দ কৰিবলৈ সক্ষম হোৱা নাই কেতিয়ালৈকে আৰক্ষী প্ৰশাসনে তেখেতসকলৰ চেলেঞ্জ গ্ৰহণ কৰিব এক প্ৰকাৰ যে কমিচনাৰেট গুৱাহাটীত প্ৰত্যেকজন আৰক্ষীকে কিন্তু এক প্ৰকাৰ তেখেতসকলে বুঢ়া আঙুলি দেখুৱাই যোৱা পৰিলক্ষিত হৈছে আৰু এই ঘটনাৰ পিছত আৰক্ষী প্ৰশাসনে কেনেদৰে ব্যৱস্থা গ্ৰহণ কৰে সেয়া কিন্তু এই মুহূৰ্তত লক্ষণীয়